তেওঁলোকে জানি গৌৰৱান্বিত হ'ব যে কেশৱ মহন্ত বীৰেন বৰপাঠকীৰ দৰে ইমান ভাল পাওঁ কঠীয়া কেশৱ মহন্তৰ ৰচনাৰে। এতিয়াতে মোৰ জন্ম, আমি বিহু মেলাৰ লগত, কাৰণ আমাৰ জন্মৰ আগৰ বিহু মেলা এখন, গতিকে বিহু মেলাৰ লগত আমি লাগি আছোঁ। কেন্দ্ৰীয় বিহু মেলাৰ দায়িত্বটো আছিলোঁ কেইবাবাৰো, আৰু আজি বিধায়ক হোৱাৰ পিছত যে দুবছৰ অলপ সেৰেঙা আছিল, গোটেই বিহুটো পাতিব পৰা নাছিলে, আজি যিহেতু মুক্ত মনেৰে মানুহে এই বিহু মেলাত অংশগ্ৰহণ কৰিবলৈ পাইছে, গতিকে প্ৰথম বহাগ এই দিনটোত মই অসমবাসী ৰাইজলৈ হিয়া ভৰা ওলগ যাচিছোঁ, সকলো ৰাইজৰ যাতে এই বৰ্ষটি সুন্দৰকৈ পাৰ হয়, আমাৰ মাজত যাতে সমন্বয় সম্প্ৰীতি এনাজৰীডাল টনকিয়াল হয়, আমি কৃষ্টি সংস্কৃতিৰে আমি এটা চহকী জাতি হিচাপে বা যিটো অৰ্থনৈতিকভাৱে ভেটি শক্তিশালী কৰাৰ পৰিকল্পনা যিটো আছে সেইটোতে যাতে আমি সফল হ'ব পাৰোঁ, গতিকে এই মুহূৰ্তত মই সকলোকে শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু আজি ঐতিহ্যমণ্ডিত চতিয়া যি 89তম এই বিহু সন্মিলন, গতিকে এই বিহু সন্মিলনে এটা কথা প্ৰমাণ কৰিছে যে চতিয়াৰ যিটো ঐতিহ্য, যে মাধুৰী আহঁতৰ তলৰ বিহু মেলা অসমৰ প্ৰথম মুকলি বিহু বুলি ইয়াত বা অসমৰ বিভিন্ন প্ৰান্তত প্ৰচাৰ হৈ আহিছে, গতিকে আমি বিহু সংস্কৃতিৰ ক্ষেত্ৰত চহকী, গতিকে এই চহকী অঞ্চলৰ মানুহখিনিয়ে কেনেকৈ সকলো জাতি জনগোষ্ঠীৰ মানুহ আজি ওলাই আহিছে, আনন্দ উল্লাস কৰিছে, ৰঙালী বিহু কাকোৱা আদৰণি জনাইছে, গতিকে আমি আমাৰ ভেটি শক্তিশালী কৰিব পাৰিম আৰু জাতিটোক আমি বিশ্ব দৰবাৰত প্ৰতিষ্ঠিত হ'বৰ কাৰণে আমি যদি এনেকৈ সচেতন হৈ থাকোঁ নিশ্চয় আমি প্ৰতিষ্ঠিত কৰিবৰ কাৰণে সক্ষম হ'ব পাৰিম। শেষত মই পুনৰ সমগ্ৰ অসমবাসী ৰাইজলৈ বিহু বলিয়া ওলগ যাচিলোঁ। সুন্দৰ এক পৰিৱেশ, উৎসৱমুখী পৰিৱেশ আজি বহাগৰ প্ৰথম দিনটো চতিয়া বহাগী মেলালৈ মোক মাতিছিলে, তাত গ'লোঁ, এক বৃহৎ শোভাযাত্ৰা, এতিয়া ইয়ালৈ আহিছোঁ, বুজাব নোৱাৰা এক অনুভৱ আচলতে, আশীৰ্বাদ আমাৰ সকলোৰে বাবে বিহু যাতে সকলোৰে ভালে ভালে যায় তাকে আশা কৰিছোঁ। কি কৈছেনে হয় মুগাৰে মুহুৰা, ঐ তাতো কৈছেনে হয় মাকু, তাতো কৈছেনে হয় বহাগৰ বিহু, দি ঐ নেপাতি কেনে কৈ থাকোঁ, সকলোৰে দিনবোৰ শুভ হওক, বছৰটো ভালে ভালে যাওক তাকে প্ৰাৰ্থনা কৰিছোঁ।